নমস্কাৰ মঞ্চলৈ যোৱাকালিৰ পৰাই ভাবি আছিলোঁ যে আজি ৰিলচ বনাম, সেইকাৰণে ফুল ৰেডি, ৰিং লাইট উলিয়াই লৈছোঁ আৰু ছালৱাৰ দুযোৰ উলিয়াই লৈছোঁ, কিন্তু ডিচাইডহে কৰিব পৰা নাই যে কোনযোৰ পিন্ধো। ভাবিলোঁ আপোনালোকক এইটো দেখাওঁ, আমাৰ ছাবস্ক্ৰাইবাৰ এগৰাকীয়ে গিফ্ট কৰিছিলে, ইমান ধুনীয়া। আৰু এতিয়া মই লাঞ্চটো ৰেডি কৰি লৈছোঁ, কাৰণ পাছত নহ'লে টাইম নহয়, চ' খানা চানা বনাই ৰেডি মেকআপো কৰি ল'লোঁ, লাচি এটা খাই লৈছোঁ আৰু নেইল পলিছ লগাই লৈছোঁ, কাৰণ গেট ৰেডি উইথ মিৰ ভিডিঅ'ত মানে ফ'কাছটো হাতত যায় ন, সেইকাৰণে চাফা হৈ থাকিলে ভাল লাগে। আৰু ভিডিঅ' কৰি থকা টাইমত সদায় ব্লেছ ব্লেছি এনেকৈ মাজে মাজে আহিবই, মানে তাহাঁতক এনেকৈ মৰম কৰি ফুচলাই দুইটাকে পঠিয়াওঁ। আৰু ব্লেছে মোৰ কাণফুলিতে এটেক কৰে, জানেনে মই কিমানবাৰ যে কাণত দুখ পাইছোঁ নহয়। আৰু এইখিনিতে মই দেখা পালোঁ ব্লেছিয়ে খাই দিলে নহয় মোৰ লাচিটো, চুপি দিলে, আৰু তাইৰ এক্সপ্ৰেশ্যনত গম পোৱা গৈছে যে তাই গিল্টি ফিল কৰিছে। আৰু 5টামানেই বাজিলে, মই লাঞ্চ কৰোঁতে মাংস ভাত খালোঁ আৰু গধূলি একাপ চাহ খাইছোঁ। চাহটো খালে মানে ফ্ৰেছ ফিল হয় ন, গধূলি চিম্পলকৈ চাহ খালোঁ আৰু ৰাতি এনেকৈ চিম্পলকৈ ডিনাৰ কৰিছোঁ। এতিয়া মই মেইন ভিডিঅ'টো আপোনালোকক ইয়াতে এড কৰি দিছোঁ, মানে শেষলৈকে চাব। লাভ ইউ অল, থেংক ইউ।